বিয়াৰ আগতে যি চুক্তি কৰা হৈছিল সেই চুক্তিমতে তাই আমাৰ দায়িত্ব পালন কৰিবই লাগিব। মাহেকৰ ধন মাহেকৰ মূৰত মই আনিমি। বেচেৰী আৰতীজনীলৈহে মোৰ বেয়া লাগিছে, বুজিছ? নিজৰ স্বামীৰ পৰা এনেকুৱা এটা ব্যৱহাৰ পোৱাৰ পাছত এগৰাকী নাৰীৰ মনত কি অনুভৱ হ'ব পাৰে মই নাৰী হিচাপে বুজি পাওঁ। বান্ধোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।